Look at it. I'm sorry, this is just not very good. Bo. Keep working, Maru. Oh, is Maru Bahar. What say how you like, no? মানে কি কম আৰু বুজাই বুজাই মানে মই হেৰান হৈ গৈছো সেই বুজি কিটা মেচুৰিটি আহিব ইয়া গম নাপাম আজি আৰু কি হ'ল মই ইয়াক ক'লো যে বিয়াৰ এটা আমাৰ সময় আহি আছে ন বাট সি সিধা নহয় সি যেনেকুৱা আছে না আগৰ সেই কলেজৰ যেনেকুৱা আছিল এতিয়া এনেকুৱা আছে জানানে কৰ মাৰ বিয়ে মদ খোৱা ঘুৰা ফুৰা সেইবোৰে কিমান বুজাম মই বুজাই আছো আপু বুজাম তই চিন্তা নকৰিবি তই বসু ৰিলেক্স হ'ব পানী খাবি নেকি ৰিলেক্সৰ মোৰ কি কব লাইফৰ পৰা ৰিলেক্স বস্তুটো পিছা শান্তি বস্তু নোপাই হৈ গৈছে জানানে তই জানো তাৰ খংটো কেনেকুৱা খংত কিবা এটা কৈ দিছে সি আপলা আহিলে তোক সৰি বুলি ক'ব তই বস না সৰি ক'লে কোনো ঠিক হৈ নাযায় ন দুটাই দুটাই ইমান ভাল পাওঁ তই কাজিয়া কিয় কৰ মিলি থাকিব নোৱাৰো এই মেচুৰিটি কেতিয়া হ'ব সেইটোকে ভাবি থাকো কম নাপাৰো মোৰ কথা কেতিয়া শুনিব মই তাক ভালকে বুজাম কি বুজিব তাৰ এনেও বহুত টেনচন হৈ আছে এফালে জব পোৱা নাই ঘৰৰ পৰা ঘৰৰ প্ৰেছাৰ ঘৰত কাম বন আচ্ছা জব পোৱা নাই মানিছো মোৰ জব তুমিও জব বিচাৰি দিছা ন সেইটো কমছে কম ভালকে কৰা সেইটোৱে তো সি এতিয়া কৰিছে তো মোৰ তাত কমছে কৰিছে তো এতিয়া কিবা এইজনে নহয় কৰি আছে সি কিন্তু হয়তো কিবা কিন্তু তই বেছিকে কলি চাগে এইটো লাগিছে চাগে সেইটো নহয় চোৱা এতিয়া বিয়াৰ বয়স আহি আছে দুটাই হয়নে গম পাব লাগে বুজি পাব লাগে সেই পইচা যিখিনি পাই আছে পাই সেইখিনি আমাৰ সিকিউৰিটিৰ কাৰণে কিবা এটা কৰা নাই সি আহিলে সেই পইচাখিনি ললে হাল মদ খালে উৰুৱালে ফুৰিলে ঘূৰিলে শেষ আৰু মানে কি কম আৰু ৰখান্তি লাগিছে আৰু তাৰ ঘৰৰ কথা যিটো পেছা আছে নে ঘৰৰ কামৰ পেছা ইফালে কাম পোৱা নাই কি ভাল এটা জব পোৱা নাই সেইটো কাৰণে সি ফটোগ্ৰাফি কৰিছে ফটোগ্ৰাফিটো কেনেকে কন্টেক্ট পোৱা নাই চবফালে কি ফেল হৈছে তো তাৰ সময়ত হয়তো তো কিবা এটা কৈ দিছে গম পাইছো ফটোগ্ৰাফি ইয়াৰ পেছন হয় ইয়াৰ ইচ্ছা আছে কৰে কিন্তু বৰ্তমান যে সিচুৱেচনটো চাই পেলাই বুজি পোৱা যায় ন এতিয়া ইয়াৰ হিটো লাইনৰ কাম নহয় হি বুজি কিয় নাপায় ঘৰৰ পৰা ইয়াক খিনি হেল্প কৰিব কাৰণে পইচাও দি আছিল জানানে তো যদি ইয়াৰ যদি ইমানে ইগত লাগিছে যদি ন হি পাছলৈ ঘূৰাই দিব পাৰিব যি আহিব পাছলৈ নাই হি মানে নিজৰ সেই ইগতে থাকিব ইয়াৰ কথাতে থাকিব মোৰ কোনো ভেলুৱে নাই বা কি মুটাটো থাকিব খোজা নাছিল কিন্তু মই এটা জোৰ কৰি দিছো যে কি কিটো বেয়া পায় যে বেলেগৰ পৰা হেল্প খোজাটো কিন্তু উপায় নাপায় কি আছে কি সবতে ফেল হৈছে তাৰ কিবা এটা খং আছে তাৰ ইচ্ছামতে কামবিলাক হোৱা নাই সেইটো লাহে লাহে সব ঠিক হৈ যায় চিন্তা কৰিব নালাগে সব কথাতে কি খং বুজা মানে ভালকে যে বহি কথা পাতিম নাই নহয় চোৱা তুমি ইমান কষ্টৰে কাম কৰি আছা ন কিবা এটা ঘৰৰ কথা ভাবি পেলাই তুমি পইচাও জমাই আছা বাট ঠিকটো ইয়াৰ নাই তহঁতে অকল কাজিয়াৰ কথাটো ভাবি আছো তহঁতৰ ভাল মুহূৰ্তখিনি মনত পেলা ন চিধা অকল তহঁতে কাজিয়াটো লাগি থাক নাই কাৰণ মই সৰুৰ পৰা দেখিছো তহঁতৰ সৰুৰ পৰা যেতিয়া একেলগে ডাঙৰ হৈছো জানো আৰু খংটো বেছি ভালে নাপাই চাগে কিয় নাপাব একেবাৰে নুশুনে কিয় নাপাব তাৰ জানো আজিলৈকে বেলেগ ছোৱালীৰ লগত কিবা দেখিছো নেকি বেয়াটো দেখা নাই তথাপিও ন সিটোকে ভাল পায় মই জানো সিটোকে ভাল পায় চিন্তা কৰিব নালাগে মই তাক ভালকে বুজাম তই ৰিলেক্স হৈ বহ এতিয়া তোৰ কাৰণে পানী আনো মই পানী এতিয়া মই চাগে সুইচাইডে কৰিম আৰু মোৰ মানে ইয়াৰ নচলিব আৰু কেতিয়া নচলিব চাগে ভাঙিব আমাৰ ব্ৰেক হ'ব তই বেছি হাইপাৰ হৈ আছ তহঁতৰ দুটাকে একেলগে বহাই পেলাই মই বুজাম তহঁতে বুজিব লাগিব আৰু মই বুজাম আৰু তাকো মই দুটামান গালি দিম এতিয়া কি চিধা হ'ব সেই নুবুজে কিমান বুজাম চোৱা ইমান বুজাও মই দিনটো ফোনতে আমি কথা পাতি থাকো বুজাও মই নাই সি মানে কি ক'ম আৰু